কালপুরুষ পূর্ণাঙ্গ পঞ্জিকা প্রকাশ। কি ভবিষ্যৎবাণী কালপুরুষ পঞ্জিকার? চারিটা দশক ধরে কালপুরুষ পূর্ণাঙ্গ পঞ্জিকায় অসমৰ জনজীবনত গুরুত্বপূর্ণ স্থান দখল করে আহিছে। নতুন বছরের কালপুরুষ পঞ্জিকা উন্মোচন করা হয় গুৱাহাটী প্রেস ক্লাবত। কালপুরুষের ভবিষ্যৎবাণী লৈ সকলোৱে অপেক্ষা করে। এইবার কি কৈছে কালপুরুষে? মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার ভাল দিন চলিব গ্রহণ চক্রমতে তেখেতৰ বর্তমান খুব ভাল যুগ চলি আছে। কেতুর অন্তর্গত বুধর দশা চলি আছে। কেতু বেয়া নহয়, কিন্তু বুধর কারণে তেখেতে যিখিনি আইন করেছে বা দুই এটা আইন করেছে সেইখিনিত দুই এটা আইনের বিপক্ষে বিক্ষোভ জনসাধারণে বিক্ষোভ করেছে। আর ইয়ার পিছত তেখেতৰ অতি ভাল দিন আহিব 8 জুলাই 2023-ৰ পৰা। সেই সময়ত তেখেতৰ শুক্ৰদশা চলিব। তেতিয়া নতুনকৈ যিবিলাক নিবনুৱা যুৱক যুৱতীক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব, স্ত্ৰী শিক্ষাৰ কাৰণে অধিক গুৰুত্ব প্ৰদান কৰিব, চিকিৎসা বিজ্ঞান বা চিকিৎসা শিক্ষাৰ কাৰণে ব্যৱস্থা হাতত ল'ব, আদি বিভিন্ন জনকল্যাণমূলক আঁচনি লব পাৰিব। আৰু তেখেতৰ আটাইতকৈ ভাল সময়টোৱে হ'ল 8 জুলাই 2023। তাৰপিছত অত্যন্ত ভাল ফল আহিব অসমত। অসমত বিৰোধী নিষ্ক্ৰিয় হ'ব। বিৰোধী নিষ্ক্ৰিয় হোৱাৰ এটা যুগ আছে। ভাগ্য লগ্নৱতী ৰবি ভাগ্যস্থানত টুংগী হৈ থকাৰ কাৰণে বিৰোধী নিষ্ক্ৰিয়কৰণ হৈ পৰিছে আৰু কমে কমে শেষলৈ বিৰোধী একেবাৰে নিষ্ক্ৰিয় হৈ যাব। লোকসভা নিৰ্বাচনত অসমত কোন দলে ভাল ফলাফল প্ৰদৰ্শন কৰিব? বিজেপিৰ ফলাফল ভাল হ'ব অসমৰ ক্ষেত্ৰত। হয়, লোকসভা নিৰ্বাচনত এইবাৰ বিজেপিয়ে ভাল ফল দেখাবলৈ সক্ষম হ'ব, যিহেতু সেই সময়ত কেতুৰন্তৰ চন্দ্ৰ চলিব। ৰাষ্ট্ৰীয় পৰ্যায়তো বিজেপিৰ দিন ভাল চলিব বুলি কৈছে গণনাথ। সুস্থ চৰকাৰ, সন্মান লাভ, জ্ঞান বিজ্ঞানৰ প্ৰতি উন্নতি আৰু বিভিন্ন দেশৰ বিভিন্ন ৰাষ্ট্ৰৰ উচ্চ পৰ্যায়ৰ ব্যক্তিৰ লগত তেখেতৰ ভাল সম্বন্ধ, লগতে দেশৰ সুনাম অৰ্জন লাভ কৰিবলৈ সমৰ্থ হ'ব। দেশত ৰাজহৰ পৰিমাণ বৃদ্ধি পাব। ক'ৰ পৰা আহিব এই ৰাজহ? সুৰাৰ পৰা অধিক ৰাজহ আহিব। শুক্ৰ ৰজা হোৱাৰ কাৰণে এই সুৰাযুক্ত দ্ৰব্যৰ বিপণীৰ দ্বাৰা ৰাজহ সংগ্ৰহ, বিভিন্ন উঠৰ পৰা ৰাজহ বৃদ্ধি আদি ইনকাম দেখা গৈছে। এইসমূহ ভৱিষ্যতবাণীৰ লগতে কালপুৰুষ পঞ্জিকাৰ গণনাই দেখুৱাইছে অসমত প্ৰদূষণৰ পৰিমাণ বৃদ্ধি হ'ব, ক্ৰীড়া ক্ষেত্ৰত অসমৰ সুনাম হ'ব, নিযুক্তি বৃদ্ধি পাব, জনগোষ্ঠীয় কল্যাণকামী কাৰ্যও সফল হ'ব। কালপুরুষ পূর্ণাঙ্গ পঞ্জিকায় এইদরে নতুন বছরের রূপরেখা দাঙি ধরেছে। কালপুরুষের গণনায় দেখুয়া ছবি যথেষ্ট গুরুত্বপূর্ণ। ভিডিও জার্নালিস্ট সঞ্জীবর সৈতে অচিন্ত পতঙ্গিয়ার রিপোর্ট, এনবি নিউজ।